नमस्कार बंधु बान्धवी स्वागतम जानाइछो बेरिक एस्ट्रोलॉजी आसामलै बंधुसकल लगते मोर अनुरोध जदि ए चेनेलटो सबस्क्राइब करा नाइ तेनेहले सबस्क्राइब करक ভাল পালে লাইক কৰক আৰু লগতে থকা বেল আইকনটো দবাই দিয়ক তেতিয়াহে মোৰ সকলো ভিডিঅৰ নটিফিকেশ্যন পাব। বন্ধুসকল আজি মই এক অতি গুৰুত্বপূৰ্ণ বিষয় জ্যোতিষ শাস্ত্ৰত প্ৰায়ে ব্যৱহাৰ হোৱা দুটা শব্দৰ এটা বাক্য ৰাহুকাল। এই ৰাহুকালৰ সম্বন্ধে আজি মই আলোচনা কৰিবলৈ লৈছোঁ। বৈদিক হিন্দু জ্যোতিষ শাস্ত্ৰ অনুযায়ী যিকোনো শুভ কাম এটা কৰাৰ আগতে ৰাহুকালটো সদায় বৰ্জন কৰিহে কৰা উচিত। ৰাহুকালক যমগন্ধা ৰাহুকালম বুলিও কোৱা হয়। সেয়ে বৈদিক জ্যোতিষ শাস্ত্ৰমতে ৰাহু এক অশুভ গ্ৰহ মনা হয়। গ্ৰহ সংক্ৰমণৰ সময়ত ৰাহুৰ প্ৰভাৱত থকা সময়ত কোনো ধৰণৰ শুভ কাৰ্য কৰাৰ পৰা বৰ্জন কৰিব লাগে। ৰাহুকালৰ সময়ত শুভ গ্ৰহৰ কাৰণে কৰা পূজা অৰ্চনা আদিও ৰাহুৰ কাৰণে প্ৰভাৱান্বিত হৈ পৰে। সেইকাৰণে কোনো ধৰণৰ শুভ গ্ৰহৰ পূজা পাতিও এই ৰাহুকালৰ সময়ত কৰা উচিত নহয়। যদি এই ৰাহুকালৰ সময়ত পূজা হৱন তথা যজ্ঞ ইত্যাদি কৰা হয় তেনেহ'লে মনোবাঞ্ছিত ফল প্ৰাপ্ত নহয়। অন্তত যিকোনো শুভ কাম কৰাৰ আগতে বা নতুন কাৰ্য আৰম্ভ কৰাৰ আগতে ৰাহুকালৰ বিচাৰ আৱশ্যক, তেতিয়াহে আশা কৰা মতে ফল পোৱা যায়। কিন্তু ৰাহুৰে সম্বন্ধীয় যিকোনো প্ৰকাৰৰ কাৰ্য অনুকূল ফল দিয়ে। ৰাহু প্ৰসন্নতা হেতু কৰিবলগীয়া পূজা হৱন যজ্ঞ আদি ৰাহুকালৰ সময়ত কৰিব পাৰিলেহে সুফল দিয়ে। দক্ষিণ ভাৰতত ৰাহুকালক যথেষ্ট গুৰুত্ব দিয়া হয়। ৰাহুকালৰ সময়ত বিবাহ, কোনো শুভ অনুষ্ঠান বা গৃহপ্ৰৱেশ ইত্যাদি নিষেধ হয়। লগতে এই সময়ত ষ্টক মাৰ্কেট, শ্বেয়াৰ মাৰ্কেট, স্বৰ্ণ, ঘৰ, বাহন ইত্যাদি ক্ৰয় কৰাটো অতি অশুভ আৰু নতুন ব্যৱসায় আদি কৰাটো অশুভই হয়। ৰাহুকালৰ সময়ত সদায় নতুন কাম, শুভ কাম ইত্যাদি বৰ্জন কৰা উচিত। এতিয়া চাওঁ আহক ৰাহুকাল কেনেধৰণে নিৰ্ধাৰণ কৰা হয় বা গণনা কৰা হয়। ৰাহুকাল প্ৰত্যেক দিনাই এক নিশ্চিত সময় থাকে, যি প্ৰায় ডেৰ ঘণ্টা অৰ্থাৎ 90 মিনিট। ৰাহুকাল নিৰ্ধাৰণ কৰা হয় দিনটোৰ সূৰ্য উদয়ৰ সময় আৰু সূৰ্যাস্তৰ মাজৰ সময়খিনিক 8টা ভাগ কৰি তাৰে এটা ভাগত পৰে ৰাহুকাল। সেয়ে কোনো এখন ঠাইৰ সূৰ্য উদয় আৰু সূৰ্যাস্তৰ সময়খিনিক 8টা ভাগ কৰিহে এটা ভাগত ৰাহুকাল হয়। যিকোনো দুখন স্থানৰ ৰাহুকাল নিৰ্ভৰ কৰে সূৰ্যাস্ত আৰু সূৰ্য উদয়ৰ ওপৰতেই। আনকি একেখন স্থানৰো ৰাহুকালৰ পৰিৱৰ্তন হৈ থাকে, কাৰণ বছৰটোৰ বিভিন্ন সময়ত সূৰ্য উদয় আৰু সূৰ্য অস্তৰ সময়ৰ পৰিৱৰ্তন হৈ থাকে। সেইকাৰণে ৰাহুকাল প্ৰত্যেক দিনাই কিছু সাল সলনি হৈ থাকে। এতিয়া চাওঁ আহক ৰাহুকাল কিদৰে বিচাৰ কৰিব পৰা যায়। মই কৈছোঁ যে সূৰ্য উদয় আৰু সূৰ্য অস্তৰ এই সময়খিনিক, যিখিনি সময় হ'ল, তাক 8টা ভাগ বা 8টা খণ্ড কৰা হয় আৰু প্ৰত্যেক খণ্ডতে ডেৰ ঘণ্টা বা 90 মিনিটকৈ সময় থাকে। গতিকে এই প্ৰত্যেকটো খণ্ডৰেই প্ৰথম খণ্ডটো অৰ্থাৎ সূৰ্য উদয়ৰ পৰা ডেৰ ঘণ্টাৰ ভিতৰত যিটো খণ্ড হয় সেই খণ্ডটো সদায় শুভই হয়। বিশ্বাস কৰা যায় যে এই সময়ত ৰাহুৰ প্ৰভাৱ নাথাকে। এইদৰে সপ্তাহটোৰ প্ৰত্যেকটো দিনৰেই ৰাহুকাল বিচাৰ কৰা হয়। সোমবাৰৰ দিনা ৰাহুকাল 8টা ভাগৰ দ্বিতীয় ভাগটোত অৰ্থাৎ সূৰ্যোদয়ৰ ডেৰ ঘণ্টাৰ পাছৰ পৰা 3 ঘণ্টালৈ ৰাহুকাল থাকে। ঠিক তেনেদৰে শনিবাৰে তৃতীয় খণ্ডত অৰ্থাৎ সূৰ্যোদয়ৰ 3 ঘণ্টাৰ পাছৰ পৰা 4.5 ঘণ্টালৈ এইখিনি সময় শনিবাৰে ৰাহুকাল হয়। শুক্ৰবাৰে চতুৰ্থ খণ্ডত অৰ্থাৎ সূৰ্যোদয়ৰ 4.5 ঘণ্টাৰ পাছৰ পৰা 6 ঘণ্টালৈ। বুধবাৰে পঞ্চম খণ্ডত অৰ্থাৎ 6 ঘণ্টাৰ পৰা 7.5 ঘণ্টালৈ। বৃহস্পতিবাৰে ষষ্ঠ খণ্ডত অৰ্থাৎ 7.5 ঘণ্টাৰ পৰা 9 ঘণ্টালৈ। মঙলবাৰে সপ্তম খণ্ডত আৰু ৰবিবাৰে অষ্টম খণ্ডত ৰাহুকালৰ সময় পৰে। ইয়াতে এটা কথা কৈ থওঁ যে জ্যোতিষ শাস্ত্ৰমতে মঙলবাৰ, শুক্ৰবাৰ আৰু ৰবিবাৰ আনবাৰৰ তুলনাত যথেষ্ট প্ৰভাৱ পৰে ৰাহুৰ। এতিয়া হয়তো প্ৰশ্ন উদয় হয়
যে যদি কোনো উপায় নাই, কোনো এটা কাম কৰিবই লগা হয় এই ৰাহুকালত, তেনেহ'লে আমি কিদৰে এই ৰাহুকালত সেই কামটো কৰিম? এনে ক্ষেত্ৰত প্ৰথমে আমি শ্ৰী হনুমান দেৱৰ পূজা অৰ্চনা আৰু পঞ্চামৃত আৰু গুৰু আগবঢ়াই হনুমানক প্ৰসাদ দিয়া হয় বা দি তাৰ পাছত হনুমান পাঠ চালিচা কৰি সেই প্ৰসাদ প্ৰথমতে সেৱন কৰাৰ পাছতহে সেই শুভ কামটোত আগবঢ়া উচিত বা হাত দিয়া উচিত। এনে কৰিলে ৰাহুৰ প্ৰভাৱৰ পৰা সেই সময়খিনি মুক্ত হৈ পৰে। গতিকে বন্ধুসকল, এই ৰাহুকাল বৰ্জন কৰিহে শুভ কামত হাত দিয়ক, নিশ্চয় সুফল পাব। আজিলৈ আহোঁ, নমস্কাৰ, ধন্যবাদ।